বকুদে মোৰ অতি স্নেহৰ অতি আদৰৰ আজনী ভগিনী দৈৱকী আজি মই তোমাৰ হাতত কৰিছোঁ অৰ্পণ অতিকে অবলা তাইৰ শত অপৰাধ তুমি মোৰ মুখলৈ চাই মাৰ্জনা কৰিবা বকুদে দৈৱকী আজনী ভগিনী মোৰ বিদায়ৰ এই মহেন্দ্ৰ ক্ষণত দুৰ্ভগীয়া দাদা কংসৰ তোক দিবলৈ আৰু একোৱেই নাই আছে মাথো দুচকুৰ দুধাৰি চকুলো আৰু অন্তৰ ভৰা আশীৰ্বাদ মই তোক আশীৰ্বাদ কৰিছোঁ আই তই যেন কোটি সূৰ্য সম অসীম বীৰ্যশালী সুপুত্ৰৰ জননী হওক কোন কংস তোৰ ভৱিষ্যত ভাগ্যৰ লিখন ভগিনীৰ যি দৈৱকীৰ বিয়া পাতি মহা সমাৰোহে আনন্দত আপোন পাহৰা আজি মুখ্য কংস সেই দৈৱকীৰ গৰ্ভজাত অষ্টম সন্তানে সংহাৰ কৰিব তোৰ মৰণৰ দিন তোৰ অতি চমু চাপি আহিছে তাৰে আজি অপূৰ্ব মূৰ্ছনা কোনে কয় কালকেতু মহারাজ দেবতা মহারাজ দেবতা হয় মহারাজ দেবতা সঁচা অতি সঁচা আজি মনতে পৰিছে মোৰ তাহানিৰ সেই ধৈৰ্যতিৰ অভিশাপ আপোন পাহৰা হৈ আনন্দতে আজি পাহৰিছো আপোনাৰ ভূত ভৱিষ্যত সাৱধান কৰি দিছে মোক আকাশীবাণীয়ে সোঁৱৰাই দিছে মোৰ কৰ্তব্য নিজৰ কিন্তু কংসৰ মৰণ ইমান সহজ নাই বিদ্ৰোহ হৈছে দেৱতাই আৰু এই প্ৰজাবোৰে তাতে ইন্ধন যোগাইছে কালকেতু মহারাজ দেবতাৰ বিদ্ৰোহ দেখি হাতৰ তীক্ষ্ণ মোৰ নাচিব লাগিছে দুবাহুৰ অসীম শক্তি মোৰ উঠলি উঠিছে মহারাজ শুনক আদেশ ঘৰুৱা বিজুলী বেগেৰে তীক্ষ্ণ তৰোৱাল জোৰে জোৰে উন্মত্ত বলিয়া দতাল হাতী মেলি দিয়া মথুৰাৰ প্ৰজা সমুদ্ৰত মিত্ৰ মোৰ নাই কোনোজন শত্ৰু সকলোৱে বধ কৰা এফালৰ পৰা যাকেই যতে পোৱা হয় হওক আনন্দৰ উৎসৱত আজি ধ্বংসৰ ধুমুহা আরে শুনা বসুদেৱ নতুন বৃত্তিৰে মোৰ আৰু স্নেহৰ ভগিনী দৈৱকী শুনিলা দুয়ো নিজেই কাণ পাতি এই কংসৰ ভৱিষ্যত ভাগ্যৰ লিখন যি মিলন বান্ধোনেৰে আজি মই বান্ধি দিছিলো তোমালোক দুয়োটিকে সেই মিলনতেই হেনো সোমাই আছে
এই কংসৰ মৰণ কি কৰিবা বসুদেৱ অমৃতত গৰল উঠিল কিন্তু ইমান সহজে ভাবে কি কংসই নিজৰ মৃত্যুক আঁকোৱালি ল'ব নাই হ'ব নোৱাৰে স্নেহ মমতা দি আছিল যত মানে বিসৰ্জিত সকলোকে এই মুহূৰ্ততে নালাগে নকৰো আৰু মই সম্বন্ধ বিচাৰ সম্বন্ধৰ নাকা দিলো দলিয়াই খড়গা ঘাতে দৈবকের শিরচ্ছেদ করি মুক্ত হব খোঁজা কংসর মৃত্যুর দ্বার চিরকাললৈ মই রুদ্ধ কৰি থম